হ্যালো ফ্রেন্ডস, কি খবর? গুড মর্নিং। আশা করো সকলোরে ভাল আৰু ময়ো ভালে আছো। গৰম যিহে পৰিছে, এয়া ছোৱালী স্কুল ৰেডি কৰিছোঁ। আজি অকণমান তাইক মানে বইল ভাত দিছোঁ খাবলৈ। সদায় নাখায়, মাজে সময়ে খায় আৰু। সদায় বেলেগ বেলেগ কিবা নহয় কিবা খায়। ভাতটো খাবলৈ অকণমান মানে মন কৰে, কিন্তু আৰু সদায় কিন্তু মন নকৰে। তেনেকুৱা ৱেলকাম টু মাই পল্লৱী পাৰাশ্ৰী ব্লগ। বহুত দিনৰ মূৰত আজি ভিডিঅ'টো আগবঢ়াম। আশা কৰিছোঁ সকলোৱে যাতে মৰম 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 বহুত বহুত মৰম দিয়ে, আৰু আপোনালোকৰ মৰম নহ'লে মোৰ কেনেকৈনো আগবাঢ়ি যাম ন, সেইটো কাৰণে। আৰু যোনসকলে নতুন হয় তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, নতুন আৰু বেল আইকনটো দবাই দিব, তেতিয়া মোৰ ভিডিঅ'বোৰ পাই থাকিব। আজিৰ দিনটো ব'লকচোন চাওঁ কি কি কৰিলোঁ। এয়া আজি 5টা এগ বইল, আৰু লগতে দিম মই কেটলি বিস্কুট দুটা দি দিম। ডান একচুৱেলি আজি মোৰ কেমেৰা ষ্টেণ্ডডাল থোৱা অকণমান ভুল হৈ গ'ল। পটাপট কৰোঁতে মই চাবই নহ'লে, চেক কৰা নহ'লে, সেইকাৰণে ভিডিঅ'বোৰ চব মই আধা আধা ওলাই থাকিলোঁ। তাৰ কাৰণে যাতে সকলোৱে মাফ কৰি দিয়ে নেক্সট টাইম, যাতে ভুলটো কেতিয়াও নহয়। আজি কিন্তু ভিডিঅ'টো মই মানে ইমান আশাত বনোৱাৰ কাৰণে আপলোড কৰিছোঁ, আপোনালোকে যে ভুল নাভাবিব। এয়া আজি মৰ্ণিং ব্ৰেকফাষ্ট ৰুটি বনালোঁ আৰু গৰম গৰম চাহ একাপ। ৰাতিপুৱা চাহকাপ নহ'লে যিহেতু নহয়, সেইকাৰণে এই কাপ হ'ল চাহ মোৰ মৰ্ণিং ষ্টাৰ্টিং। আৰু ৰাতিৰ মাংস থাকিলে সকলোৱে ৰাতিপুৱা ৰুটি খাওঁ খাওঁ লাগে, সেইকাৰণে ভাবিলোঁ আজি ৰুটিকে বনাই দিওঁ। এওঁ এয়া হ'ল আজি মৰ্ণিঙৰ ব্ৰেকফাষ্ট। কেনেকুৱা লাগিছে, দেখি খাব মন গৈছে নাই বাৰু? আহি যাওক। আৰু এতিয়া দুপৰীয়াৰ কাৰণে ৰেডি কৰিছোঁ এয়া আজি বিন, গাজৰ আৰু আলু দি অকণমান ফ্ৰাই কৰি দিম। ছোৱালীয়ে খাই ভাল পায়, তেনেকৈ অলপ ফ্ৰাই কৰি মিক্স কৰি ফ্ৰাই কৰি দিছোঁ। নহ'লেতো অকলেতো গাজৰ নাখায়, সেইকাৰণে মিলাই দিছোঁ আৰু আজি।
পিঁয়াজখিনি কেৰাহীত দি দিলোঁ। তাৰপিছতে আপোনাৰ এতিয়া ভাজি লৈছোঁ অকণমান, আৰু এতিয়া কি কৰি দিম, মচলাখিনি দি দিম এতিয়া লগতে। একদম চিম্পল খানা, আচলতে মই কোনো ৰেচিপি বুলি নহয়, মই যিটো ঘৰত বনাওঁ সেই ভিডিঅ'টোতে আপলোড কৰোঁ, মানে স্পেচিয়েল বা তেনেকুৱা বুলি নহয়, যিবিলাকখন অলপ মানে সকলোৰে ঘৰতে হয় তেনেকুৱা বনোৱা যায়, ময়ো তেনেকৈয়ে বনাওঁ। এয়াই মচলাখিনি দি দিছোঁ হেৰি কেৰাহীত, ভাজি ল'ম ভালকৈ। তাৰপিছত ইয়াতে যিমান দৈখিনি দেখাইছিলোঁ যে দৈখিনি এড কৰি দিম ইয়াতে। এতিয়া এয়া দৈখিনি মানে টেঙা দৈ হয়, মিঠা দৈ নহয় কিন্তু দেই, টেঙা দৈটো পিটি লৈছোঁ মই ভালকৈ, পিটি লৈ কিনি ইয়াত দি দিছোঁ। আৰু এয়া হৈ গ'ল আৰু মোৰ ঝটপট পাভ মাছৰ তৰকাৰী, একদম ইজি, পটককেনে বনাব পৰা। এয়া মচলা হৈ গৈছে আৰু, অকণমান খালি ইয়াতে তেল আৰু অকণমান ভাজ খাব মচলাখিনি, ভাজ খাই লওঁ, তাৰপিছত হৈয়ে যাব। এয়া ফ্ৰাই কৰি থোৱা মাছখিনি এতিয়া দি দি, মচলা হৈ গ'ল যিহেতু ইয়াতে এড কৰি দিছোঁ আৰু। হৈ গ'ল আৰু মোৰ মাছৰ জোল, এতিয়া মই ভাতৰ কাঁহীখন ৰেডি কৰোঁ আজি। এয়া গৰম গৰম ভাত, লগত আছে জলকীয়া, নেমু টেঙা, মাছ ফ্ৰাই, এয়া মিক্স ভেজিটেবল, আৰু এয়া হ'ল মাছৰ দৈ দি বনোৱা, আৰু এয়া হ'ল দালি। দেখি খাব মন গৈছেনে বাৰু? এয়া মোৰ আজি দিনৰ কাহি, একদম চিম্পলকে পটাপ পটাপট বনাইছোঁ, ছোৱালী স্কুলৰ পৰা আনি ল'ৰা ল'ৰিকে। দেখি খাবলৈ মন গৈছেনে বাৰু কাহিখন, ভাল লাগিছে নাই বাৰু? আকৌ এটা নতুন ভিডিঅ' লগ পাম, আজিলৈ আহোঁ, বাই বাই।